geography series know about earth part 2 so ajir amar chapter 2 hoise motion of the earth eta earth or duta motions ase number 1 rotation or number 2 revolution so ami class to start koru rotation or so ite ami earth or thaki pina ketaman bostu experience koru for example day night ba season changes such as summer winter spring autumn so eblak changes ami kyo experience koru ba kene ke experience koru eta reason to ki so hihotor main reason to hoise earth or zone to two motions ase that is rotation or revolution so let's start with rotation the earth rotates along its axis from west to east eta a earth to amar earth to rotate kono direction ot kore from west to east this is important hitu mon rakhiba एंटी क्लॉकवाइज डायरेक्शन और तार मूवमेंट तो केनुका है एंटी क्लॉकवाइज घड़ी जो काटा तो बार एक दुई तीन के घूरे हेने के नुघूरे तार उल्टाके घूरे उल्टाके घूरे माने कि बार एगार दस न उल्टाके माने क्लॉक टूर उल्टाके घूरा तुके एंटी क्लॉकवाइज डायरेक्शन बुली कय इट टेक्स एप्रोक्सिमेटली 24 आवर्स टू कंप्लीट वन रोटेशन इटा आमी फॉर इजी कैलकुलेशन बा मन राखिबो कारणे आमी एप्रोक्सिमेटली 24 आवर्स बुली मन रख कि अर्थ टू आम 24 आवर्स रोटेशन कम्प्लीट कर एक्जेक्ट टाइम तो लगे 23 आवर्स 56 मिनिट्स 4.09 सेकेंड सो दिस इज द एक्जेक्ट टाइम बट आम एप्रक्सिमेटलि 24 डेज एंड नाइट अकर ड्यू टू दि रोटेशन अफ दि अर्थ एट अर्थर जो रोटेशन तो है तर इम्पर्टेन्ट बस्तु कि है डे और नाइट रोटेशन कारण डे एंड नाइट एक्सपीरियंस कर दि सर्कल दैट डिवाइड्स दि डे फ्रॉम नाइट ऑन दि ग्लोब इज कॉल्ड दि सर्कल ऑफ इल्यूमिनेशन एतिया ए लाइन टू परपेंडिकुलर टू ऑर्बिट ए लाइन टू सर्कल ऑफ इल्यूमिनेशन सर्कल ऑफ इल्यूमिनेशन माने कि ए सर्कल ऑफ इल्यूमिनेशन टूए डिवाइड कर दिन एट जगह तो दिन हम ने राति हम इतना फॉर एग्जांपल दिस सन तो जो एक साइड ठीक है एक साइड पर सन थकिले सन फ्रंट जो तो आस दिस वन यू हम डे बिकज यू सन तो फेस कर सन साइड तो सन यू फेस करा ना न सो यू नाइट एक्सपीरियंस ठीक है सो दिस वन इज सर्कल ऑफ इल्यूमिनेशन अर्थ रोटेट्स ऑन अ टिल्टेड एक्सिस इतना आम जानू अर्थ तो सीधा के ना मानने अर्थ तो बेका टिल्के मैं टिल्के दि एक्सिस ऑफ दि अर्थ व्हिच इज एन इमेजिनरी लाइन मेक्स एन एंगल ऑफ 23 एंड हाफ डिग्री इतना जो एंगल अर्थ तो टिल्ट हो एंगल तो 23 एंड हाफ डिग्री एंड 66 एंड हाफ डिग्री विथ दि ऑर्बिटल प्लेन यू जो ऑर्बिटल प्लेन है 66 एंड हाफ डिग्री है माने जो परपेंडिकुलर दि ऑर्बिट और जो ऑर्बिटल प्लेन टोटल डिग्री तो कि 90 डिग्री और आम अर्थ तो कि टिल्ट आस 23 एंड हाफ डिग्री सो 90 माइनास 23 एंड हाफ डिग्री कर एंगल पा माने दिस एंगल आम 66 एंड हाफ डिग्री पा सो यू 66 एंड हाफ डिग्री विथ दि ऑर्बिटल प्लेन ठीक है नाउ लेट्स सी व्हाट वुड हैव हैपेंड इफ दि अर्थ डिड नॉट रोटेट माने अर्थ तो जदि रोटेट नकरा होले है ते की होले है ते कम टू दिस पिक्चर एटु पिक्चर तो लेसवा एटा दिस वन एटु सनर फेसिंग माने सन तो फेस करी आसे एंड एटु सन तो फेस करा नै सो ए जों तो सन फेसिंग वुड ऑलवेज एक्सपीरियंस डे दस ब्रिंगिंग कंटीन्यूअस वार्म टू दि रीजन इटा एटु जों तो सन फेसिंग एरिया तो आसे पार्ट तो आसे ए सन फेसिंग तो सदा डे एक्सपीरियंस कर मानने अक दिने एक्सपीरियंस कर नाइट तो एक्सपीरियंस नक सदा डे एक्सपीरियंस कर मानने सानर रेस तो एनी टाइम पाया सो एनी टाइम पाई थे कि हम यू रिजन तो गरम हम कन्टिन्यूस गरम होते मैं ठंडा ना बिकज सानर रेस तो आई राइट सो कन्टिन्यूस गरमे दि आदार हाफ उड रिमेन इन डार्कनेस सो आदार हाफ तो जो सनलाइट तो नपायक डार्कनेस और इट विल बी फ्रीजिंग कोल्ड ऑल द टाइम ठंडा हो बिकज सन रेस तो नपाय कारण दिस इज नॉट पॉसिबल अर्थ तो रोटेट नकर गए मैं जीव जंतु एनी काइंड ऑफ लिविंग थिंग्स जिये बस्तु है सर्वाइव नक সেইকাৰণে অৰ্থ ৰোটেশ্যনটো আমাৰ ইম্পৰ্টেণ্ট হয় চ' ডেট মানে ইকুৱেল এমাউণ্ট অফ ডে ইকুৱেল এমাউণ্ট অফ নাইট পায় ফৰ আ লিভিং বিং টু চাৰ্ভাইভ ৰোটেশ্যনৰ পাছত অৰ্থৰ আৰু এটা মোশ্যন আছে যোনটো আমি ৰেভলিউশ্যনৰ নামেদি জানো চ' ৰেভলিউশ্যনটো কি হয় দ্য মুভমেণ্ট অফ দি আৰ্থ এৰাউণ্ড দ্য ছান ইন এ ফিক্সড পাথ অৰ অৰ্বিট ইজ কল্ড ৰেভলিউশ্যন এতিয়া ফাৰ্ষ্ট পিকচাৰ ওপৰতো চোৱা দিছ ইজ আৰ্থ দিছ ইজ ছান
আৰু এই ৰঙা লাইনটো যোনটো আছে দিছ ইজ অৰবিট মানে আৰ্থৰ অৰবিট যোনটো আমাৰ ফিক্স পাথ হয় এতিয়া আৰ্থক আমি পইণ্ট এ বুলি ধৰি লৈছোঁ চ' আৰ্থটো যেতিয়া পইণ্ট এৰ পৰা চনৰ চাৰিওফালে ঘূৰি পিনে পইণ্ট এ লৈ আহে তেতিয়া আমি কি কনচিডাৰ কৰোঁ কি আৰ্থটোৱে এটা ৰিভলিউশ্যন কৰিলে ঠিক আছে চ' এই এটা ৰিভলিউশ্যনটো এটা সময় বা নাম্বাৰ অফ ডেইজ লয় সেই নাম্বাৰ অফ ডেইজটো কিমান লয় ইট টেক্স 365 ওৱান বাই ফ'ৰ ডেইজ মানে ওৱান ইয়াৰ টু ৰিভল্ভ এৰাউণ্ড দ্য ছান মানে এই আৰ্থটো পইণ্ট এৰ পৰা যেতিয়া পইণ্ট এ লৈ যেতিয়া আহেগৈ তেতিয়া সেইটো কিমান ঘূৰিবলৈ টাইম লাগে 365 ওৱান বাই ফ'ৰ ডেইজ মানে 365.25 ডেইজ টু এক্সট্ৰা এতিয়া যোনটো আৰ্থৰ যোনটো এইটো অৰবিটটো আছে সেইটোৰ শ্বেপটো কি হয় ইলিপ্টিকেল চ' দ্য পাৰ্ট অফ দি আৰ্থ ইজ ইলিপ্টিকেল এতিয়া আমি চাওঁ লিপ ইয়াৰ লিপিয়াৰো কি হয় চ' লিপ ইয়াৰো কি হয় ছিক্স আৰ ছেভ এভৰি ইয়াৰ আৰ এডেড টু মেক ওৱান ডে 24 hours over a span of 4 years. Thus, this surplus day is added to the month of February. Thus, every fourth year, February is of 29 days instead of 28 days. Such a year with 366 days is called a leap year. It a leap year ki hoy? Amar year to 366 days hoy. Normally, amar kiman hoy? 365 days hoy, right? এতিয়া কি হয় যোনটো ছিক্স আৱাৰ্ছ আমি ছিক্স আৱাৰ্ছ যদি এভৰি ইয়াৰ ছেভ কৰি থাকোঁ আৰু ছেভ সেই ছিক্স আৱাৰ্ছো ছেভ কৰি কৰি মানে যোনটো আমাৰ ওৱান ডে' বনে মানে 24 hours বনে এতিয়া 4 বছৰ যদি আমি ছিক্স আৱাৰ্ছটো আমি ছেভ কৰি কৰি যাওঁ তেতিয়া এটা ছাৰপ্লাছ ডে' হয় সেই ছাৰপ্লাছ ডে'টো আমি ইন দ্য মান্থ অফ ফেব্ৰুৱাৰীত এড কৰোঁ ঠিক আছে আৰু সেইটো কাৰণে যোনটো এতিয়া ফ'ৰ্থ ইয়াৰ মানে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ইয়াৰলৈ আমি 365 ডেইজে হয় এতিয়া ফ'ৰ্থ ইয়াৰত যদি সেই ওৱান ডে' যদি আমি এড কৰোঁ তেতিয়া কি হয় ফেব্ৰুৱাৰীটো 28 days থাকে ন নৰ্মেলি সেইটো ওৱান এড কৰিলে 29 days হয় ইনষ্টেড অফ 28 days যোনটো ট'টেলটো তেতিয়া 366 days হয় এতিয়া 366 days যেতিয়াই হয় তেতিয়াই লিপ ইয়াৰ হয় ঠিক আছে এতিয়া আমি লিপ ইয়াৰটো মানে হোৱাট ইজ এ লিপ ইয়াৰ বা লিপ ইয়াৰটো আমি কেনেকৈ কেলকুলেট কৰিম এতিয়া 2022 লিপ ইয়াৰ হয়নে নহয় হয় ৰাইট আমাৰ 2021 লিপ ইয়াৰ হয়নে নহয় নহয় কিয় নহয় এতিয়া এতিয়া লিপ ইয়াৰ হ'ব কাৰণে কি হ'ব লাগিব যোনটো বছৰটো ইয়াৰটো আছে সেই ইয়াৰটো মাষ্ট বি ডিভিজিবল বাই ফ'ৰ এইটো 4 ডিভিজিবল হ'বই লাগিব এতিয়া 2022 ডিভিজিবল বাই ফ'ৰ হয় 2021 ডিভিজিবল ফ'ৰ নহয় 2022 হয়নে নাই 2022 ইভেন দ' ইভেন হয় কিন্তু সেইটো লিপ ইয়াৰ নহ'ব বিকজ সেইটো ডিভিজিবল বাই ফ'ৰ নহয় চ' আমাৰ নেক্সট লিপ ইয়াৰটো কেতিয়া আহিব 24 তাৰ নেক্সটটো কেতিয়া আহিব প্লাছ এড কৰিলে 2028 চ' 2020 + 4 = 24 2024 পৰা যদি এড কৰোঁ 2028 ঠিক আছে চ' সেনেকৈ লিপ ইয়াৰটো কেলকুলেট কৰিম চ' টু বি লিপ ইয়াৰ দ্য নাম্বাৰ চৰি দ্য ইয়াৰ নাম্বাৰ মাষ্ট বি ডিভিজিবল বাই ফ'ৰ সেই সেনেকৈ লিপ ইয়াৰটো আমি কেলকুলেট কৰিব পাৰোঁ চ' আৰ্থৰ ৰেভলিউশ্যনৰ কাৰণে আমাৰ ছিজনকেইটা চেঞ্জ হয় চ' ইউজুৱেলি এটা বছৰত আমাৰ 4 ছিজনছ থাকে ডেট ইজ ছামাৰ উইণ্টাৰ স্প্ৰিং আৰু অটম এতিয়া এই ছিজন চেঞ্জকেইটা কিয় হয় বিকজ এই ছিজন চেঞ্জেছ হয় ডিউ টু দ্য চেঞ্জ ইন দি পজিশ্যন অফ দি আৰ্থ এৰাউণ্ড দ্য ছান এতিয়া আমি ৰেভলিউশ্যন হ'লে কি দেখা পাইছিলোঁ কি আৰ্থৰ পজিশ্যনটো চেঞ্জ হয় চ' এতিয়া আৰ্থৰ পজিশ্যন যেতিয়া চেঞ্জ হয় তেতিয়াহ'লে মানে কি ডিফাৰেণ্ট ৰিজনত বেলেগ বেলেগ ছিজন হ'ব কেইটামানত ছামাৰ উইণ্টাৰ ডে নাইটটো ৰটেশ্যনত আছিলে চ' ৰেভলিউশ্যনত মানে ছামাৰ উইণ্টাৰ সেইটো চেঞ্জেছ হয় এতিয়া যোনটো ছলষ্টিছটো আমি পঢ়িম সেই ছলষ্টিছটো একচুৱেলি ৰেভলিউশ্যনৰ কাৰণে হয় চ' আমাৰ ছলষ্টিছ আছে দুটা ছলষ্টিছ আছে নাম্বাৰ ওৱানটো হৈছে ছামাৰ ছলষ্টিছ আৰু নাম্বাৰ টুটো হৈছে উইণ্টাৰ ছলষ্টিছ এতিয়া ছামাৰ ছলষ্টিছটো কি হয় এইটো পিকচাৰলৈ আহা হিয়াৰ ইয়াতে কি হয় ইয়াত 21 জুনত নৰ্দাৰ্ণ হেমিস্ফিয়াৰ চ' দিছ ইজ নৰ্দাৰ্ণ হেমিস্ফিয়াৰ ৰাইট চ' এই নৰ্দাৰ্ণ হেমিস্ফিয়াৰটো ছানৰ ছাইডে টিল কৰে মানে ছান ফেচ কৰে দিছ ওৱান চ' এইটো ছামাৰ ছলষ্টিছ বুলি কয় ইয়াতে কি হয় যোনটো ছানৰ ৰেচটো আছে চ' ছানটো ইয়াতে আছে চ' এই যোনটো ছানৰ ৰেচটো আছে ন এই ছানৰ ৰেচটো ডিৰেক্টলি ট্ৰপিক অফ কেঞ্চাৰ ডেট ইজ 23.5 degrees নৰ্থ ইয়াতে ডিৰেক্ট ছানটো পৰে চ' এজ এ ৰিজাল্ট ইয়াতে কি হয় ইয়াতে হিট বেছি ৰিচিভ কৰে অল ৰাইট নেক্সট দ্য নৰ্থ প'লটো কি হয় যে এইটো যোনটো নৰ্থ প'লটো আছে এই নৰ্থ প'লটো ইনক্লাইন হৈ আছে ছানৰ টুৱৰ্ডছেদি
আৰু যোনটো আৰ্টিক চাৰ্কল আৰু এই চাৰিওফালে যোনটো আৰ্টিক চাৰ্কলৰ যোনটো জাগাকেইটা আছে ইয়াতে কণ্টিনিউৱাছ ডে লাইট হ'ব 6 মাহৰ কাৰণে ছামাৰ সলষ্টিছত ঠিক আছে এটা ইট ইজ লেটছ কাম বেক হিয়াৰ সো এটা কি সিনস এ লাৰ্জ পৰ্চন অফ দি নৰ্দাৰ্ণ হেমিস্ফিয়াৰ ইজ গেটিং লাইট ফ্ৰম দি ছান ইট ইজ ছামাৰ ইন দি ৰিজন নৰ্থ অফ দি ইকুৱেটৰ দ লংগেষ্ট এণ্ড দ্য শ্বৰ্টেষ্ট নাইট এট দিছ প্লেচ ইজ অকাৰ অন 21st June আকৌ এইটো পিকচাৰটোলৈ আহা ইয়াতে কি হৈছে এতিয়া লাৰ্জ পৰ্চন এটা নৰ্দাৰ্ণ যোনটো এইটো পৰ্চনটো নৰ্দাৰ্ণ হেমিস্ফিয়াৰ লাৰ্জ পৰ্চন এটা আমি ছানৰ পৰা লাইট পাই আছোঁ ন চ' সেইটো কাৰণে এইটো ৰিজনটো ছামাৰ ৰিজন হয় নৰ্থ অফ দ্য ইকুৱেটৰ ঠিক আছে আৰু এই এইটোতে আমাৰ লংগেষ্ট ডে আৰু জুন 21 আছে ন সেই জুন 21তে আমাৰ লংগেষ্ট ডে আৰু শ্বৰ্টেষ্ট নাইট হয় কৈ এটা চাওঁগৈ At this time in the southern hemisphere, all the conditions are reversed. It is winter there. The nights are longer than the sun. Etia, let's go back to the picture. Etia, e southern hemisphere to je ase. E southern hemisphere or condition ulta hoy jae. Condition ulta hoy mane ami ki dekhilo northern hemisphere at anytime sunlight pore, anytime din hoy thake. হয়নে নাই তেতিয়া উইণ্ড ইয়াতে কি হ'ব ওপৰত যেতিয়া ছামাৰ হয় তেতিয়াহ'লে তলৰ ফালে উইণ্টাৰ ছিজন হ'ব বিকজ ছানৰ ৰেচৰ পৰা দূৰত আছে ঠিক আছে এই দিছ পাৰ্ট চাউথ প'লটো চ' ইয়াতে কি হয় নাইটছ আৰ লংগাৰ দেন ডেইছ মানে ইয়াতে নাইটছটো ৰাতিটো বেছি লংগাৰ হ'ব দিনটো ছুটি হ'ব নাইটছটো লংগাৰ হ'ব আৰু ইয়াতে 6 মান্থছ নাইট হ'ব এতিয়া আমাৰ আৰ্থটো টিল্ট হোৱাৰ কাৰণে কি হৈছে ছামাৰ সলষ্টিছত নৰ্দাৰ্ণ হেমিস্ফিয়াৰটো 6 মান্থ ছান পৰি থাকিব মানে ডে হ'ব আৰু তলৰ পোলাৰ নাইট হ'ব ছাডাৰ্ণ হেমিস্ফিয়াৰ 6 মান্থছ অফ নাইটছ চ' এইটোৱে হৈছে আমাৰ ছামাৰ সলষ্টিছ উইণ্টাৰ সলষ্টিছ এতিয়া এই উইণ্টাৰ সলষ্টিছটো আৰ্থৰ ৰেভলিউশ্যনৰ কাৰণে হয় ছিজন চেঞ্জ ঠিক আছে চ' উইণ্টাৰ সলষ্টিছত কি হয় 21st December চ' এইটো পিকচাৰটোলৈ আহাগৈ চ' উইণ্টাৰ সলষ্টিছত December 21st কি হয় এই যোনটো ট্ৰপিক অফ কেপ্ৰিকন আছে যোনটো 23.5 degrees south চ' এই ট্ৰপিক অফ কেপ্ৰিকনত লাৰ্জাৰ পৰ্চন ছানৰ যোনটো ৰেজটো আছে সেইটো ৰিচিভ কৰে বিকজ যোনটো ছাডাৰ্ণ প'লটো আছে সেইটো টিল্ট হৈ আছে টুৱৰ্ডছ দ্য ছান অল ৰাইট তো ইয়াতে কি হয় এই ছাডাৰ্ণ হেমিস্ফিয়াৰত ছামাৰ মান্থছ হয় চ' ইয়াতে কি হয় ডেইজটো লংগাৰ হয় আৰু নাইটছটো শ্বৰ্টাৰ হয় যোনটো আমাৰ ৰিভাৰ্ছ আমি এইটো বস্তু ৰিভাৰ্ছ হৈ যায় আমাৰ ছামাৰ সলষ্টিছত ঠিক আছে মানে নৰ্দাৰ্ণ হেমিস্ফিয়াৰ তো ছামাৰ সলষ্টিছটো আমাৰ নৰ্দাৰ্ণ হেমিস্ফিয়াৰত হয় আৰু উইণ্টাৰ সলষ্টিছটো আমাৰ ছাডাৰ্ণ হেমিস্ফিয়াৰত হয় ঠিক আছে চ' এইটো যোনটো পজিশ্যনটো এই পজিশ্যনটোৱে হৈছে উইণ্টাৰ সলষ্টিছ ঠিক আছে 21st December টপিক অফ কেপ্ৰিকনত বেছি হিট ৰিচিভ কৰে ছাডাৰ্ণ হেমিস্ফিয়াৰ দেন ছাডাৰ্ণ হেমিস্ফিয়াৰত কি হয় ডেইজটো লংগাৰ হয় শ্বৰ্টাৰ নাইটছ তাৰপিছত তোমাৰ এইটো কি আছিলে এইটো উইণ্টাৰ সলষ্টিছ বুলি কয় বিকজ এইটো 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 সময়ত আমাৰ চাউথ প'লটো টিল্ট হৈ আছে ছানৰ ফালে এইটো যোনটো ডায়েগ্ৰামটো এই ডায়েগ্ৰামটো যদি তোমালোকে মনত ৰাখিব পাৰা যদি ক্লিয়াৰ হয় তেতিয়াহ'লে যিকোনো কুৱেশ্যনে আহে দেন তোমালোকৰ কাৰণে ইজি হ'ব টু ছল্ভ ইট চ' দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট ইকুইনক্স চ' ইকুইনক্সটো আমাৰ ৰেভলিউশ্যন অফ দি আৰ্থৰ কাৰণে হয় সেইটো ছিজন চেঞ্জেছ চ' ইকুইনক্সত দেৰ আৰ টু কাইণ্ডছ এটা হৈছে স্প্ৰিং ইকুইনক্স এণ্ড দি আদাৰ ওৱান ইজ অটম ইকুইনক্স স্প্ৰিং ইকুইনক্সটো আমি দেখা পাওঁ 21st March আৰু September 23rd আমি অটম ইকুইনক্সো দেখা পাওঁ অন 21st March এণ্ড September 23rd ডিৰেক্ট ৰেজ অফ দ্য ছান ফল অন দি ইকুৱেটৰ এইটো পিকচাৰটোলৈ আহা স্প্ৰিং ইকুইনক্স 21st March অটম ইকুইনক্স 23rd September চ' এই 23rd September আৰু 21st Marchত কি হয় ছানৰ যোনটো ৰেজটো আছে ডাইৰেক্টলি ফল হয় ইকুৱেটৰত মানে এইটো যোনটো ৰেড কালাৰ লাইনটো আছে দিছ ইজ ইকুৱেটৰ দিছ ইজ ইকুৱেটৰ চ' ইয়াতে কি হয় ছান ৰেজো ডিৰেক্টলি ইকুৱেটৰত ফল কৰে এইটো পজিশ্যনত কি হয় কি এই যোনটো নৰ্থ প'ল আৰু ছাউথ প'ল আছে এইকেইটা ছানৰ ছাইডে টিল্ট নহয় মানে নিডাৰ অফ দ্য প'ল ইজ টিল্টেড টুৱাৰ্ডছ দ্য ছান চ'
ইয়াত তেতিয়া কি হয় এই হোল আৰ্টটো এই যোনটো আৰ্ট এই পাৰ্টটো আছে চ' দ্য হোল আৰ্ট এক্সপিৰিয়েঞ্চ ইকুৱেল ডেজ আৰু ইকুৱেল নাইটছ ইয়াতে সমান ডে হ'ব সমান নাইট হ'ব সিহঁতৰ মানে আৱাৰ্চটো সেইটো কাৰণেতো ইকুইনক্স বুলি কয় ইকুৱেল ইকুই মানে চেম ইকুইনক্স এতিয়া 23rd September যোনটো আমাৰ এইটো 23rd September নৰ্ডাৰ্ণ হেমিস্ফিয়াৰত আমাৰ অটম ছিজন হয় মানে এই 23rd ওপৰৰ লাইক আমি এইটো কনচিডাৰ কৰা অটম ইকুইনক্সত কি হয় নৰ্ডাৰ্ণ হেমিস্ফিয়াৰত আমি অটম দেখা পাওঁ মানে অটম ছিজন আৰু ছাদাৰ্ণ হেমিস্ফিয়াৰত আমি স্প্ৰিং ছিজন দেখা পাওঁ ঠিক আছে এতিয়া এইটো অপজিট হয় 21st March 21st March আমাৰ নৰ্ডাৰ্ণ হেমিস্ফিয়াৰত স্প্ৰিং হয় আৰু ছাদাৰ্ণ হেমিস্ফিয়াৰত অটম হয় ঠিক আছে দাছ ইউ ফাইণ্ড ডেট দেৰ আৰ ডেইজ এণ্ড নাইট এণ্ড চেঞ্জেছ ইন ছিজনছ বিকজ অফ দি ৰোটেশ্যন এণ্ড ৰেভলিউশ্যন অফ দি আৰ্থ ৰেচপেক্টিভ চ' এতিয়া ৰোটেশ্যন আৰু ৰেভলিউশ্যনৰ কাৰণে আমি যোনটো আমাৰ ডে'কেইটা চেঞ্জেছ হয় ডে নাইট চুটি দীঘল এইবিলাক যোনকেইটা হয় আৰু ঠাণ্ডা উইণ্টাৰ স্প্ৰিং অটম এইবিলাক যেতিয়া হয় এইকেইটাই মানে ৰেছপনচিবল হয় ৰোটেশ্যন আৰু ৰেভলিউশ্যনৰ কাৰণে চ' আমি এইটো চেপ্টাৰ টপিকটো ন' অল এবাউট আৰ্থটো খতম কৰিলোঁ আমি নেক্সট জিঅ'গ্ৰাফি ছিৰিজত আৰু চেপ্টাৰ্ছ আৰু টপিকত ডিছকাছ কৰিম টিল দেন থেংক ইউ চ' মাছ